চেলফি এটা লৈ লোৱা, চাৰিটা উঠিম, ভাল চিয়ামুই দৌৰে। হাই হেল্ল' নমস্কাৰ, ৱেলকাম বেক মাই চেনেল। আৰু আজি আপোনালোকক বস্তু এটা দেখাম, আমি দহা খা ওলাই আহিছিলোঁ বৰভাগ, আৰু দহা খাই গৈ আছোঁ। আপোনালোকৰ দেওবাৰ বজাৰখন দেখাম, মানে আজি দেওবাৰ নহয় বাৰু, দেওবাৰ বজাৰখন আপোনালোকক দেখাম, দেওবাৰ বজাৰখন আপোনালোকে চাব। এইখন হ'ল দেওবাৰ বজাৰ, বাইকত ভিডিঅ'টো বনাইছোঁ যে অকণমান সৰণি হৈ আছে, আপোনালোকে এইবিলাক ইগনোৰ কৰিব আৰু ভিডিঅ'টো চাওক। এখন হ'ল দেৱী বজাৰ, দেৱৰীয়া বজাৰ, ইয়াত বেছিকৈ অপশ্যনৰ কাপোৰ পায়, আৰু ইয়াত চব্জি মাৰ্কেট আছে, লোকেল চব্জি খাবলৈ হ'লে আপোনালোকে দেৱী বজাৰ হওক, দেৱী বজাৰ। আৰু এখন মহৰিগাম হাই স্কুল, আৰু এখন প্ৰাইভেট কণ্ঠ স্কুল, দেওবাৰী বজাৰ ওচৰতে আছে মহৰি কেম্প। এখন হ'ল মহৰি কেম্প টাউন, টাউন বুলি কৈছোঁ আৰু, যি হ'লেও নহ'লেও। আমাৰ মানে এম এল অ'ক এতিয়া মই জাঙীয়া পেণ্ট এটা কিনি দিম ইয়াত। আমাৰ ধলপিয়া গাঁও এম এল অ' হয়, ইয়াত ধুনীয়াকৈ দেখা যাবগৈ পুৰা, এইয়া বাঁহ বেতৰ একদম পুৰা দেখিছে নহয়, একদম মজা বাঁহ বেতৰ, একদম চালৈ চালৈ পাতি সেই কিবা কিবি আছে চাগে, দেখি পালে নে নাপালে নাজানো, ড্ৰাইভাৰ আহি আছে। আৰু এইফালে হ'ল মহৰি কেম্প, একদম পাৰিলে যায়। আমি ট্ৰেক্টৰ লৈ আহিলে মানে আগতে এইখন ফৰেষ্ট অফিচ এটা আছিলে, আমি একদম এইখনৰ পৰাই জুমি জুমি চাই যাওঁ আৰু আছে নেকি বোলো, কাৰণ বিনা মতলবত 200 টকা লৈ লৈ যে, আৰু সেই 200 টকাটো আমাৰ পকেটৰ পৰা দিবলগীয়া হয়, হিল বালি নাকাম নহয় যে। যেতিয়া নেকি এবাৰ হিমন্ত মামাই উঠাই নিম বুলি ক'লে, এক ৰাতিতে এইখন মেইন জেগাখন এইখন এইখন একে ৰাতিতে অফিচ অফিচ ভাঙি ছন্ন বিচন্ন কৰি থৈ গুচি গ'ল যে, তেতিয়া যে অফিচ অফিচ একো কথাই নাই, ভাল লাগিলে কথাটো। কিন্তু উঠাই দিলে কি হ'ল, এতিয়া যে একদম কোৱাৰী একদম গেটত পইচা দিয়া ওচৰতে, একদম সেইখনতে লৈ লয় আজিকালি। যদি ভিডিঅ'টো চাই ভাল লাগিলে তেতিয়াহ'লে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিব, থেংক ইউ।